নমস্কাৰ বন্ধুসকল, আজি আপোনালোক সকলোকে মই দেখাবলৈ গৈ আছোঁ আমাৰ সকলোৰে এবিধ ভাল লগা বস্তু চিঙৰা, যিটো আমি সকলোৱে খাই ভাল পাওঁ। তাক কিদৰে প্ৰস্তুত কৰা হয় তাৰে এটি ভিডিঅ' মই আপোনালোকৰ আগত আগবঢ়াইছোঁ। চাওক, চাই কেনেকুৱা পায় নিশ্চয় জনাব কমেণ্ট বক্সত। আশা কৰোঁ ভিডিঅ'টো যাতে চাই ভাল পায় আৰু ভিডিঅ'টো যাতে শেষলৈ চায়। মেসেজ করছে মেসেজ হয়ে যায়। এটা কোনে মাঝে আছে অলপটো অহা নাই আধা যায় না বনাই নাই সব দুইটা আছে, এইটো আৰু অলপমান আছে, দুটা গান দিলে আকৌ দুইটা হ'ব বনাওঁতে এনে আছে না তিনটা নাই দেওয়া পর দিচ্ছি খাতা করে দিন না আগে तेरे जैसी बूढ़ी किसी की